नमस्कार आपुनि साय आछे टीएनएल न्यूज आरु मुहूर्त दिबलैसो एक खुखबर बिटिआर बाखिर बाबे जेन पुनर खुखबर बिटिआर बाखिर बाबे बिटिआर प्रधान प्रमोद बरुवे लय हिसे इटुर पिसत हितु बृहत पदक्षेप एबार देखा गयसे नतुन दिल्लीर केन्द्रीय सामाजिक न्याय आरु सशक्तिकरण मंत्री बीरेन्द्र कुमार जी साक्षात करे प्रमोद बरुवे नतुन दिल्लीत साक्षात करि प्रमोद बरुवे आनंदित होइ परार लगते केबाटाओ बिषयत गुरुत्वपूर्ण आलोचना करे बीरेन्द्र कुमार गुरुत्वपूर्ण खबर तो बिटिआर बाखिर बाबे आसे खूबे भाल खबर बिटिआर बाखिर उन्नयन स्वार्थ बिटिआर बाखिर अग्रगतिर बाबे इटुर पिसत हितु बृहत पदक्षेप प्रमोद बरु आर देखा गयसे नतुन दिल्ली केन्द्र सामाजिक न्याय और सशक्तिकरण मंत्री बीरेन्द्र कुमार जी साक्षात करि केबाटाओ गुरुत्वपूर्ण विषय ऊपर आलोचना करे बिटिआर बाखिर बाबे बिटिआर प्रधान प्रमोद बरुवे এই সন্দৰ্ভত জনাই গৈছো সমদৰ্শকক সবিশেষ কেন্দ্ৰীয় সামাজিক ন্যায় আৰু সশক্তিকৰণ মন্ত্ৰী বীৰেন্দ্ৰ কুমাৰজীক সাক্ষাৎ কৰে প্ৰমোদ বৰুৱে সাক্ষাৎ কৰি আনন্দিত হৈ পৰে বিটিআৰ প্ৰধান গৰাকী নতুন দিল্লীত মন্ত্ৰী বীৰেন্দ্ৰ কুমাৰক সাক্ষাৎ কৰি কেবাটাও গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা কৰে বিটিআৰৰ CEM প্ৰমোদ বৰুৱে বিটিআৰৰ জীৱিকা সমৰ্থন আৰু দক্ষতা বিকাশ কেন্দ্ৰ ঔষধ আৰু নিচামুক্তকৰণ কেন্দ্ৰ স্থাপনৰ বাবে তেওঁৰ সমৰ্থন বিচাৰিছিল প্ৰমোদ বৰুৱে আৰু লগতে বিটিআৰৰ বিকলাংগ বৃদ্ধ জনসংখ্যাৰ বাবে পৰ্যাপ্ত ভৌতিক আন্তঃগাঁথনি প্ৰদান কৰাৰ বাবে আৰু তেওঁলোকক সৰ্বাধিক সামাজিক সুৰক্ষা নিশ্চিত কৰাৰ বাবে আহ্বান জনাই বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱে আমি জনাই আছো টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক যে বিটিআৰ বাখিৰ বাবে পুনৰ সুখবৰ লৈ আহিছে প্ৰমোদ বৰুৱে দেখা গৈছে বিটিআৰ বাখি ৰাইজৰ স্বাৰ্থত ৰাইজৰ সেৱাৰ স্বাৰ্থত বৰ্তি যেন প্ৰমোদ বৰু বিটিআৰ বাখিৰ উন্নয়নৰ অগ্ৰগতিৰ দিশত বিশেষ ভূমিকা প্ৰমোদ বৰু আৰু পুনৰ দেখা গ'ল নতুন দিল্লীত বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱে সাক্ষাৎ কৰিলে কেন্দ্ৰীয় সামাজিক ন্যায় আৰু সশক্তিকৰণ মন্ত্ৰী বীৰেন্দ্ৰ কুমাৰজীক সাক্ষাৎ কৰে প্ৰমোদ বৰুৱে আৰু লগতে সাক্ষাৎ কৰি কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা কৰে বিটিআৰ প্ৰধানগৰাকীয়ে আৰু এই আলোচনা কেৱল বিটিআৰ বাসীৰ উন্নয়নৰ বাবে বিটিআৰ বাসীৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা কৰে সাক্ষাৎ কৰে বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱে বিটিআৰৰ জীৱিকা সমৰ্থন আৰু দক্ষতা বিকাশ কেন্দ্ৰ ঔষধ নিচামুক্তকৰণ কেন্দ্ৰ স্থাপনৰ বাবে বিশেষ পদক্ষেপ গ্ৰহণ কৰে বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱা তাৰ বাবে সাক্ষাৎ কৰা দেখা গৈছে বীৰেন্দ্ৰ কুমাৰক নতুন দিল্লীত গৈ মন্ত্ৰী বীৰেন্দ্ৰ কুমাৰক সাক্ষাৎ কৰি বিশেষ ভূমিকা লয় প্ৰমোদ বৰুৱে আৰু তাৰ উপৰি বিটিআৰ বাসীৰ সামাজিক সুৰক্ষা নিশ্চিত কৰাৰ বাবে পৰ্যাপ্ত ভৌতিক আন্তঃগাঁথনি প্ৰদান কৰাৰ বাবে লগতে বিটিআৰ বাসীৰ বিকলাংগৰ বৃদ্ধ জনসংখ্যাৰ বাবে বিশেষ পদক্ষেপ গ্ৰহণ কৰে বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱে আৰু তাৰ বাবে দেখা গৈছে এইদৰে নতুন দিল্লীত কেন্দ্ৰীয় সামাজিক ন্যায় আৰু সশক্তিকৰণ মন্ত্ৰী বীৰেন্দ্ৰ কুমাৰজীক সাক্ষাৎ কৰে প্ৰমোদ বৰুৱে আমি দেখাই আছো সেই দৃশ্যাংশ মন্ত্ৰী বীৰেন্দ্ৰ কুমাৰক এইদৰে সাক্ষাৎ কৰে বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱে বিটিআৰ বাসীৰ সেৱাৰ স্বাৰ্থত বৰ্তি বিটিআৰ বাসীৰ উন্নয়নৰ অগ্ৰগতিৰ দিশত বিটিআৰ বাসীৰ বাবে যেন প্ৰমোদ বৰুৱে লৈ আহিছে ইটোৰ পিছত সিটো পদক্ষেপ পুনৰ সুখবৰ কঢ়িয়াই আনিছে প্ৰমোদ বৰুৱে বিটিআৰ বাসীৰ বাবে সাক্ষাৎ কৰিলে মন্ত্ৰী বীৰেন্দ্ৰ কুমাৰক আৰু লগতে আলোচনা কৰিলে কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়